অসম চিকিৎসা মহাবিদ্যালয় স্থাপিত ঊনৈছশ সাতচল্লিছ চন যেতিয়া আমাৰ দেশখন স্বাধীন হৈছিল তেতিয়াই এই কাৰ্যালয়ত ৰোগী কঢ়িওৱা বাহন ভাড়াত পোৱা যায় প্ৰাইভেট এম্বুলেঞ্চ ছাৰ্ভিচ অসম মেডিকেল কলেজ আঞ্চলিক গাড়ী চালক সন্থা ডিব্ৰুগড় মানে কি হ'ল আপোনালোকৰ যদি গাড়ী নাই ঘৰলৈ যাবলৈ হয় বা ক'ৰবালৈ যদি যাবলৈ হয় গাড়ী আপোনালোকে ইয়াতে আছে যোগাযোগ নম্বৰটো বাৰু আপোনালোকক মই দি দিম ইয়াৰ পৰা গাড়ী আপোনালোকে নিব পাৰিব ভাড়াত ইয়াত দাদা এজন আছে চৌবিশ ঘণ্টাই পাব আপুনি ৰাতিপুৱা হওক আপুনি আজি আই চি লাগিলে এম্বুলেঞ্চ চব পাব আপোনাৰ নামটো কৈ দিয়কচোন নাম্বাৰটো এবাৰ কৈ দিয়ক যদি কোনোবাই যোগাযোগ কৰিব বিচাৰে নাইন ছেভেন জিৰ' ছিক্স ওৱান ডাবল ছিক্স জিৰ' ডাবল থ্ৰী কি কি আহোমে ঠিক আছে আপোনালোকৰ প্ৰয়োজন হ'লে ফোন কৰিব ঠিক আছে আছাম মেডিকেল কলেজ অসম চিকিৎসা মহাবিদ্যালয় স্থাপিত ঊনৈছশ সাতচল্লিছ চন যেতিয়া আমাৰ দেশখন স্বাধীন হৈছিল তেতিয়াই আজি মই আপোনালোকক মেডিকেলখনৰ ভিতৰৰ ভাগ অকণমান দেখাম চাৰিও ৰাণটো মানে যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তাৰপিছত মোৰ ওচৰত আছে মানে এই দাদা কেইজনমান আহিছে আপোনালোকক ক'ৰ পৰা আহিছিলে নগাঁও বহুত দূৰৰ পৰা আহিছে গোটেইকেইজন নগাঁৱে নেকি ঠিক আছে বাৰু এয়ালৈ আগতে আহিছেনে আহিছোঁ কেনেকুৱা লাগিছে আমাৰ ডিব্ৰুগড় ফুৰিবলৈ আছে জেগা বহুত আছে ডিব্ৰুগড় এতিয়া ডিব্ৰুগড়খন ছেকেণ্ড ৰাজধানী হ'বলৈ গৈ আছে গম পাইছে নহয় আৰু আপোনালোকে গম পাইছেই ডিব্ৰুগড়খন অসমৰ দ্বিতীয় ৰাজধানী হ'ব বাকী ভিডিঅ'টো চাই থাকক আপোনালোকক দেখুৱাম কৰিব পৰা চাইছে কমেণ্ট কৰি দিব আৰু যদি আমাৰ ফেমাছ আছে ইউটিউব চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ময়ো যাওঁ মানে ইয়াত ভাত খাবলৈ আহিছোঁ আমাৰো ৰোগী আছে মানে ৰোগীৰ ওচৰত বৰ্তমান মানুহ আছে সেইকাৰণে মই ভাত খাবলৈ আহিছোঁ আৰু ভাবিলোঁ ভিডিঅ'টো অকণমান বনাওঁ আপোনালোককো দেখুৱাওঁ অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় ফাইনেলি ব্ৰাণ্ডেৰীটো এইবোৰ হ'ল মেডিচিন হাউচ মেট দৰৱ পাতি পাব এই প্লাষ্টিক চাৰ্জাৰী আগত অঁ এইয়া ইমাৰজেঞ্চি একদম পোনে পোনে ৰঙা আখৰাই দেখিছে নহয় সেইয়া মেডিকেল কলেজ ইয়াতে দিয়া আছে মেপখন অতিৰিক্ত সেৱা হ'ব ন অসম চিকিৎসা মহাবিদ্যালয় চিকিৎসালয় but specific block, as some medical person is hospital. হস্পিতালখন দেখাই দিছো চাৰ্জাৰী I mm do -hmm.